আমাৰ ৰূপালী জয়ন্তী উদ্বোধনী অনুষ্ঠানটো আজি আমি ইয়াতে সম্পন্ন কৰিছোঁ। পুৱাৰ পৰা আমাৰ বিভিন্ন কাৰ্যসূচীত আমি সম্পন্ন কৰিছোঁ। আমাৰ প্ৰথম যিটো কাৰ্যসূচী আছিল গুৰু বন্দনা কাৰ্যসূচী, এই গুৰু বন্দনা কাৰ্যসূচীত আমাৰ গুৰু বন্দনাৰ উপৰিও আমাৰ যিসকল বৰ্তমান আৰু প্ৰাক্তন আমাৰ আচাৰ্য আছে তেখেতসকলক, আমাৰ বৰ্তমান আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে তেখেতলোকক গুৰু পূজনো কৰিছে। তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ স্মৃতি তৰ্পণ অনুষ্ঠানটো হৈছিল। আমাৰ এগৰাকী প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ পৰিচালনা সমিতিৰ সভাপতি কিৰণ চন্দ্ৰ গগৈ তেখেতে এই অনুষ্ঠানটো সম্পন্ন কৰিছে। তাৰ উপৰিও আমাৰ মাননীয় বিধায়ক মহোদয় তেখেত আমাৰ উদযাপন সমিতিৰ সভাপতি, তেখেতে সময়মতে পুৱা 10 বজাত আহি তেখেতে পতাকা উত্তোলন কৰিলে। তাৰ উপৰিও আমি নিকেতনৰ উন্নয়নৰ কাৰণে কেইটামান আমাৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে কাম আমি সম্পন্ন কৰিব বিচাৰিছোঁ। তাৰ ভিতৰত আমাৰ স্থানীয় স্বৰ্গীয় ভোলা হাজৰিকা ডাঙৰীয়াৰ স্মৃতিত এখনি তোৰণ তেখেতৰ পৰিয়ালবৰ্গই দিছে। তাৰ আধাৰশিলা তেখেতৰ পৰিয়ালবৰ্গৰ সৈতে আমাৰ মাননীয় বিধায়ক মন্ত্ৰীয়ে কৰিলে। তাৰোপৰিও আমাৰ কাষতে যিখন ফিল্ড আছে, আমি পৰৱৰ্তী সময়ত আমাৰ কাৰ্যসূচীসমূহ তাত সম্পন্ন কৰিম। গতিকে তাৰ MGNREGAৰ তৰফৰ পৰা তাত এটি আধাৰশিলা আজি স্থাপন কৰা হৈছে মাননীয় বিধায়ক মহোদয়ে কৰিলে। তাৰ উপৰিও আমাৰ ইয়াতে আমাৰ নিকেতনখনত এটা আমাৰ ডাঙৰ এটা অসুবিধা হৈ আছিল যে আমাৰ টয়লেটৰ অভাৱ আছিল। গতিকে আমাৰ গাঁও পঞ্চায়তৰ তৰফৰ পৰা এটি টয়লেট ইয়াত স্থাপন কৰিবৰ কাৰণে আজি তাৰ এটা আধাৰশিলা স্থাপন কৰা হয়। মাননীয় গাঁও পঞ্চায়তৰ সভানেত্ৰী আৰু আমাৰ মাননীয় সভাপতি তথা আপোনালোক সকলোৰে মানে সহযোগত, যাতে আমি ঘিলাপাৰাবাসী ৰাইজৰ সহযোগত এই অনুষ্ঠানটো